নমস্কাৰ, এই মুহূৰ্তত আহি পৰিছে সন্ধিয়াৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। অসমৰ লগতে আন্তঃৰাষ্ট্ৰীয় কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু নিতৌ এনেধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব। দৰ্শকসকল, আজিৰ প্ৰথমটো খবৰে হৈছে এটা ডাঙৰ খবৰ। ভয়ংকৰ বানত প্লাবিত ৰাজ্যৰ 20খন জিলাৰ ভিন্ন অঞ্চল। ৰাজ্যৰ বান পৰিস্থিতিয়ে ক্ৰমাৎ জটিল ৰূপ ধাৰণ কৰিছে। 20খন জিলাৰ 652খন গাঁও সম্পূৰ্ণৰূপে বানত বিধ্বস্ত হৈ পৰা পৰিলক্ষিত হৈছে। প্ৰায় 1,97,248 লোক ক্ষতিগ্ৰস্ত হোৱাৰ বিপৰীতে বানত প্লাবিত হৈছে 16,645.61 হেক্টৰ কৃষিভূমি। ক্ৰমাৎ অধিক শোচনীয় হৈ পৰিছে ৰাজ্যৰ বান পৰিস্থিতি। অসমৰ লগতে চুবুৰীয়া ৰাজ্যসমূহত অব্যাহত থকা মুষলধাৰ বৰষুণৰ বাবে ৰাজ্যৰ বান পৰিস্থিতি জটিল হৈ পৰিছে। নিমাতী ঘাটত ব্ৰহ্মপুত্ৰ আৰু কামপুৰত কপিলী নৈ এতিয়াও বিপদসীমাৰ ওপৰেদি বৈ আছে। অসম ৰাজ্যিক দুৰ্যোগ ব্যৱস্থাপনা প্ৰাধিকৰণৰ তথ্য অনুসৰি বানত ক্ষতিগ্ৰস্ত জিলা আৰু গাঁৱৰ সংখ্যা ক্ৰমাৎ বৃদ্ধি হৈছে। বিধ্বংসী বানত ৰাজ্যৰ 20খন জিলা আৰু 44টা ৰাজচক্ৰ ক্ষতিগ্ৰস্ত হৈছে। বানত এতিয়ালৈকে উজনি অসমৰ অধিকাংশ জিলা যথেষ্ট পৰিমাণে ক্ষতিৰ সন্মুখীন হৈছে। তথ্যমতে ডিমা হাছাও, বিশ্বনাথ, কাছাৰ, দৰং, ডিব্ৰুগড়, হোজাই, কাৰ্বি আংলং, লখিমপুৰ, শোণিতপুৰ, নগাঁও, তামুলপুৰ, ওদালগুৰি জিলা বানত যথেষ্ট পৰিমাণে ক্ষতিগ্ৰস্ত হৈছে। বিধ্বংসী বানত অসম ৰাজ্যিক দুৰ্যোগ ব্যৱস্থাপনা প্ৰাধিকৰণৰ তথ্যমতে বৰ্তমানলৈকে 652খন গাঁও বিধ্বস্ত হৈছে। বানত ক্ষতিগ্ৰস্ত লোকৰ সংখ্যা ক্ৰমাৎ বাঢ়ি আছে। ইয়াৰ লগতে দৰ্শকসকল, 2 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ, এটা বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে। বান ভূমিস্খলনত বিধ্বস্ত ডিমা হাছাও, পানীৰ সোঁতে ট্ৰেকৰ পৰা বগৰালে ৰেল এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ। সৌন্দৰ্যৰ ৰাণী ডিমা হাছাওত এতিয়া প্ৰকৃতিৰ ৰুদ্ৰৰূপ। বান ভূমিস্খলনে এতিয়া বিধ্বস্ত কৰিছে অপৰূপ প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ জিলাখনক। ভূমিস্খলনৰ ফলত এতিয়া বহিৰ্বিশ্বৰ সৈতে সম্পূৰ্ণৰূপে যোগাযোগ বিচ্ছিন্ন হৈ পৰিছে ডিমা হাছাওৰ। ঠায়ে ঠায়ে আবদ্ধ হৈ আছে বহু যাত্ৰী। চৌদিশে এক অবৰ্তনীয় পৰিস্থিতিৰ সৃষ্টি হৈছে। পথ বন্ধ হৈ পৰাৰ ফলত এতিয়া খাদ্য সামগ্ৰীৰ নাটনিয়ে দেখা দিয়াৰো আশংকা কৰা হৈছে। ইফালে কাহানিও নেদেখা দৃশ্য দেখা গ'ল নিউ হাফলঙৰ ৰেল ষ্টেচনত। হাফলঙৰ ৰেল ষ্টেচনত ৰৈ থকা ৰেলৰ এখন ৰেল ট্ৰেকৰ পৰা বগৰাই দিয়ে পানীৰ ঢৌৱে। সৌভাগ্যক্ৰমে ৰেলখনত নাছিল কোনো যাত্ৰী। ৰেল ষ্টেচনটো এতিয়া সম্পূৰ্ণৰূপে বিধ্বস্ত হৈ পৰিছে। বোকা পানীৰে এক প্ৰকাৰ ধ্বংসস্তূপত পৰিণত হৈছে প্ৰাকৃতিক সৌন্দৰ্যৰ মাজত অৱস্থিত ৰেল ষ্টেচনটো। ইফালে ৰাজ্যৰ আন আন প্ৰান্ততো দেখা গৈছে বানৰ তাণ্ডৱ। বিভিন্ন স্থানত বানে লৈছে কালৰূপ। ঘৰ দুৱাৰ বাট পথ বুৰাই পেলাইছে বানে। ইয়াৰ লগতে দৰ্শকসকল, 3 নম্বৰ খবৰটি হৈছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি। গুৱাহাটী উত্তৰ গুৱাহাটীৰ মাজৰ ফেৰী সেৱা ব্যাহত হৈ পৰিছে। ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ বৃদ্ধিৰ বাবে গুৱাহাটী উত্তৰ গুৱাহাটীৰ মাজৰ ফেৰী সেৱা ব্যাহত হৈ পৰা দেখা গৈছে। বাঢ়নী পানীত ফেৰীঘাটৰ সাঁকো পানীত ডুব যোৱাৰ লগতে ক্ষতি হৈছে। পুৱা 6:30 বজাৰ উত্তৰ গুৱাহাটীৰ ফেৰীসমূহ বাতিল কৰিছে জল পৰিবহণ বিভাগে। উত্তৰ গুৱাহাটীৰ 3টা ঘাটলৈ গুৱাহাটীৰ পৰা চলা নাই ফেৰী। পাৰঘাটত আবদ্ধ বহু যাত্ৰী। উত্তৰ গুৱাহাটী মধ্যম খণ্ড ঘাটৰ পৰা 7:30 বজাত এক্সপ্ৰেছ ফেৰীখনে যাত্ৰা আৰম্ভ কৰে। মাজগাঁও আৰু ৰজাদুৱাৰ ঘাট মেৰামতিৰ বাবে প্ৰয়োজন হ'ব সময়ৰ। ইয়াৰ লগতে দৰ্শকসকল, 4 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ। জুবলীৰ সংগীতানুষ্ঠানত প্ৰচণ্ড মাৰপিট। জনপ্ৰিয় কণ্ঠশিল্পী জুবলীৰ সংগীতানুষ্ঠানত মাৰপিটৰ ঘটনা সংঘটিত হৈছে। কলিয়াবৰ মহাবিদ্যালয়খনৰ সোণালী জয়ন্তী বৰ্ষ উপলক্ষে আছিল জুবলীৰ সংগীতানুষ্ঠান। কণ্ঠশিল্পী জুবলীয়ে গীত পৰিৱেশন কৰি থকাৰ সময়তে দুই পক্ষৰ মাজত হতাহতিৰ সৃষ্টি হয়। মাৰপিটৰ ঘটনাত গুৰুতৰভাৱে আহত হয় যুৱক। আহত যুৱকক ততাতৈয়াকৈ ভৰ্তি কৰা হয় চিকিৎসালয়ত। আৰক্ষীৰ বৃহৎ দল উপস্থিত হৈ নিয়ন্ত্ৰণ কৰে পৰিস্থিতি। ইয়াৰ লগতে দৰ্শকসকল, 5 নম্বৰ খবৰটি হৈছে ৰাষ্ট্ৰীয় ঘাইপথৰ দলং ছিঙি আবদ্ধ শ শ বাহন। পানীৰে উপচি পৰিছে ৰাজ্যৰ নদ নদীসমূহ। বহু অঞ্চল বানৰ কবলত। আজি পুৱাই গহপুৰত ৰাষ্ট্ৰীয় ঘাইপথত দলং ছিঙে। চক্ৰং নদীৰ ওপৰত থকা দলং ছিঙি শ শ যান বাহন আবদ্ধ হৈ যাতায়াত সম্পূৰ্ণৰূপে বন্ধ হৈ পৰে। বান পৰিস্থিতি ক্ৰমাৎ জটিলৰ পৰা জটিল হৈ পৰিছে গহপুৰত।
চক্ৰং ব্ৰহ্মাজান নদী বাঢ়নী পানীয়ে তাণ্ডৱ চলাইছে গহপুৰ মহকুমাৰ বিভিন্ন প্ৰান্তত। পুৱা প্ৰায় 2 ঘণ্টাৰে পৰা গহপুৰ চহৰৰ 15 নং ৰাষ্ট্ৰীয় ঘাইপথত আবদ্ধ হৈ আছে শ যান-বাহন। ঘাইপথত থকা এখন দলঙৰ 2 মূৰ সহায় নিয়ে চক্ৰং নদীয়ে, যাৰ ফলত যাতায়াত সম্পূৰ্ণৰূপে বন্ধ হৈ পৰে। ইয়াৰ লগতে দৰ্শকসকল 6 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ। হাজোৰ একাডেমীৰ পৰা ছাত্ৰক অপহৰণ কৰি হত্যা, জালত 5 অপহৰণকাৰী। পুনৰ ৰাজ্য কঁপাই যোৱা এক চাঞ্চল্যকৰ হত্যাকাণ্ডৰ ঘটনা সংঘটিত হৈছে। হাজোৰ একাডেমীৰ পৰা এগৰাকী ছাত্ৰক অপহৰণ কৰি নি হত্যা কৰা ঘটনাই এতিয়া তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে। দেওবাৰে সন্ধিয়া এখন অল্টো বাহনত অহা 3-4 জনীয়া এটা দুৰ্বৃত্তৰ দলে একাডি চকৰ পৰা অপহৰণ কৰিছিল ৰফিকুল আলী নামৰ এগৰাকী ছাত্ৰক। তাৰ পাছতেই 17 বছৰীয়া ছাত্ৰগৰাকীক অপহৰণ কৰি পৰিয়ালক 10 লাখ টকাৰ মুক্তিপণ দাবী কৰিছিল অপহৰণকাৰীৰ দলটোৱে। এই সমগ্ৰ ঘটনাৰ সন্দৰ্ভত ছাত্ৰগৰাকীৰ পৰিয়ালে হাজো আৰক্ষী থানাত দাখিল কৰিছিল এজাহাৰ। এই এজাহাৰৰ ভিত্তিতে কামপুৰৰ কেন্দুকোনাত সোমবাৰে পুৱতি নিশা হাজো আৰক্ষীৰ এটা বৃহৎ দলে অভিযান চলাই আটক কৰিবলৈ সক্ষম হৈছে 5 জনীয়া অপহৰণকাৰীৰ দলটোক। লগতে অপহৰণকাৰীৰ ভাষ্যৰ ভিত্তিত কমলপুৰৰ পুথিমাৰী নৈৰ পাৰত আৰক্ষীয়ে উদ্ধাৰ কৰে 17 বছৰীয়া ছাত্ৰগৰাকীৰ মৃতদেহ। অপহৰণকাৰীকেইটা ক্ৰমে হাজোৰ একাডেৰ লাডেন আলী উৰ্ফে শ্বহিদুল ইছলাম, কমলপুৰৰ পতৰাঘাটৰ আছিক আলী, কেন্দুকোনাৰ তফিকুল ইছলামৰ লগতে ৰঙিয়াৰ বৰশিলৰ ৰাহুল আলী আৰু ছফিকুল হক। এই সমগ্ৰ অপহৰণকাণ্ডৰ মূল নায়ক হ'ল একাডেৰ লাডেন উৰ্ফে শ্বহিদুল ইছলাম। ইতিমধ্যে হাজো আৰক্ষীয়ে সোধা পোছা অব্যাহত ৰাখিছে অপহৰণকাৰীকেইটাক। ইয়াৰ লগতে দৰ্শকসকল 7 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ। ৰাওনা হৈছিলে মাত্ৰ, নিয়ন্ত্ৰণ হেৰুৱাই যাত্ৰীসহ দ খাৱৈত বাগৰি পৰে বাছ। এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ। ৰাওনা হৈছিলে মাত্ৰ, নিয়ন্ত্ৰণ হেৰুৱাই যাত্ৰীসহ দ খাৱৈত বাগৰি পৰে বাছ। সোণাপুৰৰ মেধিকুছিত সংঘটিত হৈছে এই ভয়ংকৰ বাছ দুৰ্ঘটনা। গুৱাহাটীৰ পৰা ৰাওনা হৈছিলে মাত্ৰ, কিন্তু নিয়ন্ত্ৰণ হেৰুৱাই পথৰ কাষৰ দ খাৱৈত বাগৰি পৰে বাছখন। 37 নং ৰাষ্ট্ৰীয় পথৰ কাষৰ এটি খাৱৈত যাত্ৰীসহ সোমাই পৰে যাত্ৰীবাহী বাছখনে। জানিব পৰা মতে গুৱাহাটীৰ পৰা ডিব্ৰুগড় অভিমুখী আছিল যাত্ৰীবাহী বাছখন। অসম ৰাজ্যিক পৰিবহণ নিগমৰ অন্তৰ্গত যাত্ৰীবাহী বাছখনৰ নং AS 201860। যাত্ৰাৰ সময়ত বাছখনত 30 গৰাকী যাত্ৰী আছিল। সৌভাগ্যক্ৰমে যাত্ৰীবাহী বাছখনৰ কোনো লোক হতাহত হোৱা নাই। ঘটনাৰ পিছতে স্থানীয় ৰাইজ আৰু প্ৰশাসনৰ লোকে ততাতৈয়াকৈ ঘটনাস্থলীত উপস্থিত হৈ বাছখনৰ খিৰিকী ভাগি যাত্ৰীসকলক উদ্ধাৰ কৰে। আনহাতে অসম পৰিবহণ নিগমৰ আন এখন বাছেৰে যাত্ৰীসকলক গন্তব্যস্থানলৈ নিয়াৰ ব্যৱস্থা কৰা হয় বুলি সদ্যহতে জানিব পৰা গৈছে। ইয়াৰ লগতে দৰ্শকসকল আজিৰ 8 নম্বৰ খবৰটি হৈছে বাঢ়নী পানী চাবলৈ গৈ বানত উটিল 2 কিশোৰ, ৰাজ্যত বানৰ সংহাৰী ৰূপ। কামপুৰত বানত উটি গ'ল 2জন কিশোৰ। স্থানীয় ৰাইজৰ তৎপৰতাত এজনক জীৱন্তে উদ্ধাৰ কৰা হৈছে, আনজন কিশোৰক বাঢ়নী পানীৰ কোবাল সোঁতে উটুৱাই নিয়ে। ৰাজ্যত বিধ্বংসী ৰূপ ধাৰণ কৰিছে বলিয়া বানে। কামপুৰত কপিলীৰ বানে এফালৰ পৰা প্লাবিত কৰি গৈছে ইখনৰ পিছত সিখনকৈ গাঁও। কামপুৰ ৰাজচক্ৰৰ অধীনত থকা প্ৰায় 50খনৰো অধিক গাঁও বানত প্লাবিত হৈছে। এনে পৰিস্থিতিৰ মাজতে সোমবাৰে কামপুৰৰ পুহিমাৰীত সংঘটিত হৈছে এক কৰুণ ঘটনা। বাঢ়নী পানী চাবলৈ গৈ বানত উটি গ'ল 2জনকৈ কিশোৰ। জানিব পৰা মতে এই কিশোৰ 2জনৰ নাম ক্ৰমে বিনন্দ নাথ আৰু আশিস নাথ। স্থানীয় ৰাইজে এই ঘটনা প্ৰত্যক্ষ কৰি ততাতৈয়াকৈ উদ্ধাৰ কৰে আশিস নাথক, কিন্তু আনজন কিশোৰ বিনন্দ নাথক বাঢ়নী পানীৰ কোবাল সোঁতে চকুৰ পলকতে উটুৱাই নিয়ে। এই ঘটনাৰ পিছতে ঘটনাস্থলীলৈ ৰাওনা হয় SDRF বাহিনীৰ উদ্ধাৰকাৰী দল। ইয়াৰ লগতে দৰ্শকসকল 9 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ। প্ৰকৃতিৰ ৰুদ্ৰৰূপৰ বাবে 29খন ৰেলৰ যাত্ৰা বাতিল কৰা হৈছে। শেহতীয়া বান আৰু ভূমিস্খলনৰ ভয়াৱহ পৰিস্থিতিৰ বাবে আংশিকভাৱে 11খন ৰেলৰ যাত্ৰা বাতিল কৰা হৈছে। আনহাতে সম্পূৰ্ণৰূপে বাতিল কৰা হৈছে 18খন ৰেলৰ যাত্ৰা। নেৰানেপেৰা বৰষুণৰ ফলত ঠায়ে ঠায়ে ভয়ংকৰ ভূমিস্খলন হোৱাৰ পৰিপ্ৰেক্ষিতত ৰেল আৰু ঘাইপথেৰে যাতায়াত ব্যৱস্থা ব্যাহত হৈ পৰিছে। ডিমা হাছাওত হোৱা ভয়াৱহ ভূমিস্খলন বানৰ বাবে ব্যাহত হৈ পৰিছে ৰেল সেৱা। প্ৰকৃতিৰ ভয়াৱহ ৰোষত সন্মুখীন হৈছে ৰাজ্য। বিগত কেইবাদিন ধৰি থকা নেৰানেপেৰা বৰষুণৰ ফলত উফন্দি উঠা নৈ উপনৈসমূহৰ বাঢ়নী পানীয়ে বুৰাই পেলাইছে ভিন্ন অঞ্চল। বানে উটুৱাই নিছে পথতেই বাগৰি পৰিছে গছ, আবদ্ধ হৈ পৰিছে যাত্ৰী। নেৰানেপেৰা বৰষুণৰ ফলত ঠায়ে ঠায়ে
ভয়ংকৰ ভূমিস্খলনৰ পৰিপ্ৰেক্ষিতত ৰেল আৰু ঘাইপথেৰে যাতায়াত ব্যাহত হৈ পৰিছে। ডিমা হাছাওত হোৱা ভয়াৱহ ভূমিস্খলন বানৰ বাবে ব্যাহত হৈ পৰিছে ৰেল সেৱা। শেহতীয়া বান আৰু ভূমিস্খলনৰ ভয়াৱহ পৰিস্থিতিৰ বাবে আংশিকভাৱে 11খন ৰেলৰ যাত্ৰা বাতিল কৰা হৈছে। আনহাতে সম্পূৰ্ণৰূপে বাতিল কৰা হৈছে 18খন ৰেলৰ যাত্ৰা। আংশিকভাৱে বাতিল কৰা ৰেলসমূহ হৈছে 1T170 নং লামডিং আগৰতলা অভিমুখী আগৰতলা কাঞ্চনজংঘা এক্সপ্ৰেছ। এনেদৰে বহুকেইখন ৰেল বাতিল কৰা হৈছে। দৰ্শকসকল, আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি ভাল লাগিছে, লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ খবৰ নিতৌ